আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছো এটা সুন্দৰ কাহিনী। কাহিনীটো শুনিলে আপোনাৰ মনটো নিশ্চয় ভাল লাগি যাব। শুনোৱা হওকচোন কাহিনীটো। এখন ঘন জংঘলত এজনী কাউৰীয়ে গছৰ ডালত বহি কান্দি আছিল। ঠিক সেই সময়তে এজন সাধুৱে জংঘলৰ নদীৰ পৰা পানী আনিবলৈ গৈ আছিল। গৈ থাকোঁতে সাধুজনে ওপৰলৈ চাই দেখে যে এজনী কাউৰীয়ে কান্দি আছে। সাধুজনে কাউৰীজনীক সুধিলে, তুমি এনেদৰে কিয় কান্দি আছা? তেতিয়া কাউৰীজনীয়ে ক'লে, নাকান্দি কি কৰিম, তুমি বাৰু এইটো কি ৰূপ দিব নালাম, একদম কয়লাৰ লগত মিলি যাওঁ। এইটো ৰঙৰ বাবেই কোনোৱেই মোক দেখিব নোৱাৰে, সকলোৱে ক্ষীণ চকুৰে চায়, সকলোৰে বাবেই হাঁহিয়াতৰ পাত্ৰ মই, আৰু এতিয়া কিয় কান্দি আছো সুধিব আহিছা? কোনোবা মানুহৰ ঘৰতো পোহা দেখিছা জানো মোক, কোনোবাই কিবা খাবলৈ দিয়াও দেখিছা জানো তুমি, সেইবাবে মোৰ মনত বহুত দুখ, এইটো জীৱন লৈ একদমেই সুখী নহয় মই। সাধুজনে ক'লে, তেতিয়াহ'লে তুমি কি হ'ব বিচাৰিবা কোৱা, তোমাৰ ইচ্ছা মই পূৰণ কৰিম। কাউৰীয়ে ক'লে যে মই হাঁহ হ'ব বিচাৰিম, বগা ৰং শান্তিৰ প্ৰতীক, ৱাহ মজা হ'ব, প্ৰভু এবাৰ বনাই দিয়ক মোক। সাধুৱে ক'লে, আজিয়ে মই তোমাক হাঁহ বনাই দিম, কিন্তু মোৰ এটা চৰ্ত আছে, তুমি হাঁহক লগ কৰি আহিব লাগিব। সেইমতে কাউৰী ৰাজী হৈ হাঁহক লগ কৰিবলৈ গ'ল। আৰে হাঁহ বন্ধু, তুমি ইমান ধুনীয়া, ইমান সুখী, বগা ৰঙেৰে ভগৱানে বনালে তোমাক, কি সুন্দৰ তোমাৰ এই জীৱন। হাঁহে উত্তৰত ক'লে, কোনে ক'লে তোমাক, আই এম নট হেপী, এইটো জীৱন লৈ একদমেই সুখী নহয় মই। কাউৰীয়ে সুধিলে, তোমাৰো দুখ আছে নেকি? হাঁহে ক'লে, বগা ৰংটোৱে হৈছে মোৰ বাবে কাল, মানুহে পানীত ফটো মাৰে মোৰ, কমকেই নাপাওঁ পানীৰ ফটোকে মাৰেনে মোকেই মাৰে, পানীৰ লগত একদম মিলি যাওঁ, কাৰো ফটোতেই নাহোঁ, এইটো ৰং নেকি, সেইবাবে মোৰ মনত বহুত দুখ। কাউৰীয়ে সাধু কাঢ়ি ক'লেহি যে হাঁহৰ জীৱনতো দুখৰ অন্ত নাই। সাধুজনে ক'লে, তেতিয়াহ'লে বেলেগ কি হ'ব বিচাৰিবা কোৱা, তোমাৰ ইচ্ছা মই পূৰণ কৰিম। কাউৰীয়ে ক'লে, মই ভাতৌ হ'ব বিচাৰিম, আহা কি ৰং, কি সুন্দৰ, সকলোৱে পোহে, খাবলৈ দিয়ে, মৰম কৰে, প্ৰভু এবাৰ বনাই দিয়ক। সাধুৱে কয়, ঠিক আছে বনাই দিম, কিন্তু এটা চৰ্ত আছে, তুমি ভাতৌক লগ কৰি আহিব লাগিব। কাউৰীয়ে ভাতৌক বিচাৰি গ'ল, লগ পালে আৰু ক'লে যে, বন্ধু ভাতৌ, কি সুন্দৰ জীৱন তোমাৰ, ৱাহ কি ৰং, সঁচাকৈ তুমি ইমান ধুনীয়া, সকলোৱে পোহে তোমাক, ভাল ভাল বস্তু খাবলৈ দিয়ে, সকলোৱে মৰমত মিঠু মিঠু বুলিও মাতে তোমাক, তোমাৰ জীৱনত সুখেই সুখ। ভাতৌৱে ক'লে, কোনে ক'লে তোমাক, আই এম নট হেপী ইন মাই লাইফ, এইটো জীৱন লৈ একদমেই সুখী নহয় মই। কাউৰীয়ে সুধিলে, তোমাৰো দুখ আছে নেকি? ভাতৌৱে ক'লে, কি ৰং দি বনালে মোক দেখা নাই, এইটো ৰং লৈ একদমেই সুখী নহয় মই, যোৱাচোন তুমি গোটেই জংঘলখন এপাক ঘূৰি অহাগৈ, দেখিবা গছৰ ৰঙৰ লগত সম্পূৰ্ণ মিলি গৈছো মই, সেইবাবে মোৰ বহুত দুখ। কাউৰীয়ে সাধু কাঢ়ি ক'লেহি যে ভাতৌৰ জীৱনতো দুখৰ অন্ত নাই। সাধুজনে ক'লে, তেতিয়াহ'লে বেলেগ কি হ'ব বিচাৰিবা কোৱা, তোমাৰ ইচ্ছা মই পূৰণ কৰিম। কাউৰীয়ে ক'লে, মই ময়ো পক্ষী হ'ব বিচাৰিম, ৰাষ্ট্ৰীয় পক্ষী ময়ো, আহা কি মোহনীয়, মজা হ'ব, প্ৰভু এবাৰ বনাই দিয়ক। সাধুৱে কয়, ঠিক আছে বনাই দিম, কিন্তু এটা চৰ্ত আছে, পক্ষীক লগ কৰি আহিব। কাউৰীয়ে ময়ো পক্ষীক লগ কৰিবলৈ লগ পালে আৰু ক'লে যে, ময়ূৰ বন্ধু, ভগৱানে কি সুন্দৰ ৰূপ দিলে তোমাক, তোমাৰ পাখি মেলা দিনত যাবলৈ মানুহ ৰৈ থাকে,
সকলে ফটো তোলে তোমার, ইয়ার বাদে রাষ্ট্রীয় পক্ষীও হয় তুমি। তোমার জীবনত সুখেই হোক, ময়ূরে কলে কোনে কলে তোমার, আই এম নট হ্যাপি ইন মাই লাইফ, এই জীবন লই একদমই সুখী নহয়। কাউরিয়ে সুধিলে তোমারও দুখ আছে নেকি, ময়ূরে কলে শিকারিয়ে মোক মারিবলৈ পিতাপিত দি থাকেহি, মোক মারি মোর পাখিবোৰ সমগ্র বিশ্বতে বিক্রি করে আর মানুষে এইবোৰ ক্রয় করে ঘরত সজাই থয়। মোর জীবনের নির্দিষ্ট একো ভরসা নাই, সেইবাবে মোর বহুত দুঃখ। তেতিয়াই ধৈর্যহীন হয়ে কাউরিয়ে ময়ূর পক্ষীক কলে, তুমি রাষ্ট্রীয় পক্ষী হয়েও যদি প্রকৃততে সুখী নহয় তেতিয়াহলে সুখীনো কোন হয়? ময়ূরে কলে তুমি। কাউরিয়ে আচরিত হয়ে কলে, মই কেনেকৈ সুখী? ময়ূরে কলে, তোমাক কোনোৱেই কোনো কাৰণতে আক্রমণ নকৰে, তুমি জিয়াই থকার একোৱেই কষ্ট নাই, তুমি মুক্ত, তুমি স্বাধীন, গতিকে তোমাতকৈ সুখী আৰু কোনো নাই বুলিছা? আপুনি যেনেকুৱাই হওক আপুনি মহান, জীৱনত কেতিয়াও কাৰো লগতে নিজক তুলনা নকৰিব, ভগৱানে আপোনাৰ দৰে আৰু কাকোৱে বনোৱা নাই, আপোনাৰ নিচিনা আৰু কোনো নাই। ইউ আৰ ইউনিক, ইউ আৰ দ্য বেষ্ট ইন দ্য ৱৰ্ল্ড। সেইবাবে নিগেটিভ থটছবোৰ আমি পাৰ্মানেণ্টলি ডিলিট কৰি পেলাব লাগিব। আশা কৰিছোঁ আপোনালোকৰ কাহিনীটো শুনি নিশ্চয় ভাল পালে, যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।